गुड मॉर्निंग एवरीवन सकुक पुनः एक नतुन भिडिओ स्वागत और जी बया गई मिली शेष हो गल एतिया निश्चिंत मनरे घर काम काज पारिम बुली कले माने कि है निजर बया नहलो जेतु तलते बया न खुरीहतर किबा निजर घर जेन बया एखन होइसे एनेकवा लागि आसिले বিয়াখন যোৱাৰ পাছতো বহুত কাম বাকী মানে বিয়া ঘৰতকৈ মোৰহে কাম বেছি হোৱাৰ নিচিনা লাগিছে গোটেই কাপোৰ চাপোৰবিলাক আছে ধুবলৈ আৰু সেইবোৰ ধুবলৈ আছে সেইবোৰ ধুই মেলি লওঁগৈ তাৰপৰা মই এফালে ভাত বহাই দিছোঁ আৰু আজি আছে এটা বাৰ্থডে আজি হৈছে বিয়াৰ 3 নম্বৰ দিন যদি মানে নিয়ম কানুনৰ মাজতে মাজেৰে যদি বিয়াখন হৈ যোৱা হয় তেতিয়াহ'লে আজি খুবাৰী হ'ল হয় কিন্তু যিহেতু অকল ৰিচেপশ্যনটোহে দিয়া হৈছে বিয়াৰ দিনাখন সেইকাৰণে আজি আৰু এজ ইউজুৱেল বেলেগ দিনবোৰ যেনেকৈ হৈছে আজিও তেনেকৈও যাব আৰু বাৰ্থডেটো খাই আহোঁগে তাৰপিছত ইফালে মই ভাত পাতি দিছোঁ ৰাতিপুৱা যিহেতু ভাত খাব লাগিব ভাতকেইটা খাই মেলি লওঁ দুপৰীয়া ভাত সাজ তাতে খোৱা হ'ব ব'লক আজি দিনটো আৰম্ভ কৰি দিওঁ আৰু আমাৰ মণি ইফালে শুই আছে তাৰো মানে এইকেইদিন বিৰাট টোপনি খতি ন আৰু গাটো তাৰ বৰ এটা ভাল নহয় অকণ চৰ্দিও পালে মানে নিয়ৰ পাইছিলে যে নিয়ৰ কাৰণে এটা চৰ্দি সোমাই গ'ল আৰু তাৰ গাটো বৰ ভাল নহয় সি এতিয়া শুই আছে আৰু এতিয়া তলত চলি আছে টেঙা খোৱা পৰ্ব আনাৰস এইফালে আনাৰস কাটি আছে একো দেখা নাই হ'লে দেই ৰ'দটো আহি আছে যে ৰ'দটো মানে চকুতে চাট মাৰি থৈছে একোৱে দেখা নাই ওলাইছে একোৱে দেখা নাই আৰু গ্লাছখন এইফালে খুৰীয়ে আনাৰস কাটি চাব দেখিছে ন নিজাকৈ আপুনি খুৰীক মানে আপোনালোকে কামতে পাৰে আৰু টেঙা কটা টেঙা কটা আকৌ পিঠা বনোৱা মেন ইয়াকে পাইছে হয় নাই এনে কামতে পাৰে আৰু ইয়ালে আহিলে এইফালে খুৰী আৰু আমাৰ এগৰাকী আছে দুলি এজনে এইফালে দেখিছেনে বাৰু দেখিছেনে ইয়াকে নিজে মই একো দেখা নাই পাই ভালকৈ চাই লওঁ এতিয়া ওলাইছে এইফালে যে হাই দেখিছেনে আপোনাক হাই দি দিওঁ বাৰু হাই টেঙা খাই লওঁ আৰু নচলি আছে ভিতৰত নচলি মানে গাটো অকণ ভাল নহয় এইকেইদিন বিয়া ভাগৰ লাগিছে আৰু ঠাইবোৰ সলনি হৈছে পানী সলনি হৈছে খোৱা পালে বৰ ঠিককৈ কৰিব পাৰে যে গাটো মানে ভাল নহয় ভিতৰতহে আজি শাহু বোৱাৰী দুজনী সোমাই আছে ভিতৰত আৰু আমাৰ ভিডিঅ' আৰু আছে মোৰ বিয়াৰ ব্লগবোৰ ইডিট কৰিবলৈ আছে সেইবোৰ আজি কৰিব লাগিব মানে সময়ো নুজুৰিছেগৈ মানে কৰিবলৈ এইফালে আছে আমাৰ হাঁহি হাঁহি আহিছে এইফালে আহা উঠি পেলাই দেখাওঁ নহয় সেয়া ল'ৰাৰখীয়া সেয়া মন আৰু ল'ৰাৰখীয়া কি হ'ল মন আৰু ল'ৰাৰখীয়া নহয় বৰষা ই মানে সেইফালে ঘূৰি ফুৰিছিলে আৰু আমাৰ এইফালে মানে পুখুৰী এটা আছে হা খুৰীহঁতৰ পুখুৰীত মাছ থাকেগৈ যে সেই মাছ আছে ঘূৰি ফুৰিছে দুইজনা আৰু খুৰাক পালে মানে আমাক নালাগে আৰু মানে কি খাব কাৰ প্ৰিয় বাৰু কমেণ্ট কৰিবচোন আনাৰস এয়া দুলীয়াজনৰ দুলীয়াজনৰ হয় নাই বাৰু জেঠাই আনাৰসটো গুৱাহাটী গুৱাহাটী আনাৰস আহিফালে ইয়াৰ পাইছেহি তাক দিয়কচোন অকণ পাই দিয়ক তুমি খাই উফ মুখখন চোৱা আইও কাইদা কাইদা চাইছে কেলে গ'ল ন ছোৱালী ডাঙৰটো গ'লোঁ মই কাৰণে এইফালে আহি গ'ল ন বই কাঢ়ি থৈ দিওঁ আমাৰ মনো কানুন নতুন কানুন শিকিছে ক'ত যোৱা
অত সময় সি থাকিলে মামীয়েকৰ লগতে এতিয়া মুখ দেখা পাবলৈ দিছে মুখ চলেহে আহে নাথাকে বেলেগ অঁ মুখত মানে সি আনাজ লৈ আছে আনাজখন কেনেবাকে যদি ওলাই আহে ওলাই আহে এতিয়া ভাল হাঁহি ওলাই গ'ল কি হাঁহি যাওঁ ওপৰলৈ গা ধুই খাই দিওঁগে চাৰে বাৰটা মানে বাজিলে এতিয়া দেৰিয়ে হৈ গ'লগৈ এইটো বেয়া হ'ল এইফালে ন কইনা আজি কেই নম্বৰ দিন আজি পাঁচ নম্বৰ দিন পাঁচদিন পাঁচদিন অতিক্ৰম কৰিলে গোলাঘাটত হয় নাই অঁ লিপিটিক লগাই আনিলে ধুমাকে দিলে ভালে পালোঁ অঁ এইফালে আজি আকৌ বাৰ্থডে খাব আহি আছোঁ ভিডিও নহ'লে এনেই ঘূৰি ঘূৰি মোবাইল অচনী ভিডিঅ' নহ'লে মই এনেই নহয় নহয় এইটো ইউটিউবত যাব নিমাল দেৱী ইউটিউবত দিব এই এইপিনে আকৌ চাওক দেই আঁচনি নহ'লে নহয় এনেই মোবাইলটো ফেটেঙা দি আহিলোঁ মই হ'ব তই ভৰি দি আছো গম এইটো কি বনাইছে পেটু ভাজি অঁ ভাত দি বনাব নে ঠিক আছে আৰু মাছৰ এইটো নিৰামিষ চব্জি এইটো নিৰামিষ এইটো জ্বলা ভাজি এইটো জ্বলা ভাজি এইটো মাছৰ তৰকাৰী এইটো দালি দালি এইটো ভাত নাই আৰু নটা আছে পোৱালি কেইটা আছে নটা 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 বিছ দিন আছে কিমান বিছ দিন এইফালে ফাৰ্মৰ গৰাকী এইফালে আহক বৌ এয়া বৌ এইফালে বোধেন না ক'ত নমস্কাৰ দিদৌ আপোনালোকে চিনি পাইছে বাৰু আগৰ ভিডিঅ'বোৰ দেখি থাকে সখী আজি সখীৰ ঘৰত বাৰ্থডে খাবলৈ আহিলে সখী আনি এই সখী সখাই নকে এয়া ফাৰ্ম ফাৰ্মিং কৰিছে বাৰু ইয়াতে নটা আছে এইফালে আছে নাই এইফালেও আছে মাইনা নে মাইনা এইবোৰ কিমান মানকে পাই বাৰু এইটো এতিয়া এইটো মই আনিছিলোঁ বিছ হাজাৰ টকা দিওঁ গাভিনীও আছে এদিন জানুৱাৰী ফেব্ৰুৱাৰী লাষ্টত জগিব লাগে সেইদিনে না পঁয়ত্ৰিছ হাজাৰ দিছিলে মই নাই পঞ্চাছ তোৰ নামটো কি এয়া বাৰ্থডে বয় বাই হয় নাই আৰু ইয়াত তোমাৰ ফ্ৰেণ্ড নেকি কি নাম কৃষ্ণা ঠিকে আছে আহিব হৈ গৈছে খুৰা শহুৰ পাৰিব সেইফালে মংগলে গ'লগৈ চাৰো আহিছে কেঁচুৱা আমি বাই বাই কৰোঁ বাই বাই কৰিম আৰু
बार्थडे पर मिसाई मिसाई फुरी फुरी पुआ है ना आही गल जा आहा को छैन एया देवता बर्थडे बॉय अरे एक दुटी गला दो एबले सुआ बाबू एबले सुआ सगे फोटो मैसे फोटो सुआ टुक अनु एबले सुआ एबले निजर हला जाय एबले फोटो सा फोटो मैसे एबले की गमे पने कैमरा सबले खेली असन बोली बोली ताले साय असे ए मा आरो एबले हात देखली अनु आहा ए एलो करिया साइडा परियाल एलोके बर्थडे खेबले आइसिलु आ तुमी जानी भाई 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 ठीक आसे ए फले आइसे दादा जिंटू दा हमरो मास्टर को पला था उत्पल उत्तम उत्तम हां उत्तम या गय थपर गय थप।